আহিছো পৰৱৰ্তী খবৰলৈ মণিপুৰৰ ননীত ভয়াবহ ভূমিস্খলন ভয়াবহ ভূমিস্খলনত প্ৰতি মুহূৰ্তত বাঢ়িছে মৃতকৰ সংখ্যা আৰু এই পৰ্যন্ত ভূমিস্খলন স্থলীৰ পৰা উদ্ধাৰকাৰী দলে উদ্ধাৰ কৰিছে 13 জনৰ মৃতদেহ নিহতসকলৰ ভিতৰত আছে 9 জন সেনা জোৱান আৰু এজন হৈছে সাধাৰণ লোক ঘটনাস্থলীৰ পৰা জীৱন্তে উদ্ধাৰ কৰা হৈছে 18 জন লোকক আৰু বৰ্তমানেও সন্ধান পোৱা নাই স্থানীয় লোকসহ 55ৰো অধিক জন লোক ভূমিস্খলনত স্থানীয় লোকসহ আবদ্ধ হৈছে শ্রমিক হেনা আৰু ৰেলৰ কৰ্মচাৰী ননীত সংঘটিত ভূমিস্খলনত মৃত্যু হৈছে অসমৰ শ্রমিক ঘটনাস্থলীত উদ্ধাৰকাৰী দলে অব্যাহত ৰাখিছে উদ্ধাৰ অভিযান ভূমিস্খলনত বহু লোকে এতিয়া আবদ্ধ হৈ থকাৰ আশংকা কৰা হৈছে আৰু এই হুকাব ঘটনাত ৰাষ্ট্ৰপতি প্ৰধানমন্ত্ৰী আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰীও শোক প্ৰকাশ কৰিছে ইতিমধ্যে ভূমিস্খলনৰ পৰা জীৱন্তে 18 জনক উদ্ধাৰ কৰা হৈছে মণিপুৰৰ ননীত সংঘটিত হৈছে ভয়াবহ ভূমিস্খলন ইতিমধ্যে কেইবাজনৰো মৃত্যু হৈছে আৰু অধিক লোক তাতে আবদ্ধ হৈ থকাৰ আশংকা কৰা হৈছে ভূমিস্খলনত বাঢ়িছে মৃতকৰ সংখ্যা ঘটনাস্থলীৰ পৰা ইতিমধ্যে 10 জনৰ মৃতদেহ উদ্ধাৰ কৰিছে 10 জনৰ ভিতৰত 9 জন হৈছে সেনা আৰু এজন সাধাৰণ লোক আৰু জীৱন্তে উদ্ধাৰ কৰিছে 18 জনক আৰু বৰ্তমানেও 50 জন লোক সন্ধানহীন হৈ থকাৰ সন্দেহ কৰা হৈছে হয়তো আশংকা কৰা হৈছে যে অধিক লোক থাকিব পাৰে এই ভূমিস্খলনৰ ফলত আবদ্ধ হৈ থাকিব পাৰে বুলি এতিয়া সন্দেহ কৰা হৈছে